প্রচণ্ড গ্রীষ্ম প্রবাহৰ বাবে শিক্ষা বিভাগৰ গুৰুত্বপূৰ্ণ এক নিৰ্দেশনা ছাত্ৰ-ছাত্ৰীৰ স্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখি এই নিৰ্দেশনা জাৰি কৰা হৈছে আন জিলাৰ লগতে এবাৰ কামৰূপ মহানগৰটো আগুৱা হৈছে পাঠদানৰ সময় পুৱা 7:30 পৰা 12 বজালৈকে হ'ব প্ৰাথমিক পৰ্যায়ৰ শিক্ষাৰ্থীসকলৰ পাঠদান আৰু লগতে এম স্কুলৰ শিক্ষাৰ্থীসকলৰ পাঠদানৰ সময় 7:30 পৰা দিনৰ 12:30 নিৰ্ধাৰণ কৰা হৈছে আৰু ঠিক একেধৰণে হাইস্কুলৰ ক্ষেত্ৰতো পাঠদানৰ সময় আগবঢ়োৱা হৈছে পুৱা 7 বজাৰ পৰা 7:30 পৰা তেওঁলোকৰ সময়সূচী থাকিব 11 বজালৈকে 27 মে'ৰ পৰা প্ৰযোজ্য হ'ব এই নিৰ্দেশনা মেট্ৰ' জিলাৰ ডি অ' আইএছ দীপিকা চৌধুৰীয়ে জাৰি কৰিছে এই নিৰ্দেশনা সেই নিৰ্দেশনা মহানগৰ ব্যক্তিগত খণ্ডৰ বিদ্যালয়তো প্ৰযোজ্য হ'ব কেৱল মাত্ৰ চৰকাৰী খণ্ডৰ বিদ্যালয়তহে প্ৰযোজ্য হ'ব তেনে নহয় প্ৰতিখন প্ৰাথমিক পৰ্যায়ৰ প্ৰতিখন আচলতে ব্যক্তিগত খণ্ডৰ বিদ্যালয়তো সেয়া প্ৰযোজ্য হ'ব প্ৰাথমিক পৰ্যায়ৰ আৰু মাধ্যমিক উচ্চ মাধ্যমিকৰ যিসকল ছাত্ৰ ছাত্ৰী আছে তেওঁলোকৰ ক্ষেত্ৰতো এয়া প্ৰযোজ্য হ'ব সেই বিদ্যালয়সমূহলৈ নিৰ্দেশনাসমূহ ইতিমধ্যে জাৰি কৰা হৈছে শিক্ষাৰ্থীসকলৰ স্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখি লগতে পানী যোগানৰ ব্যৱস্থা কৰা হৈছে শিক্ষাৰ্থীসকলক যাতে 3 বাৰকৈ প্ৰতিদিনে এগৰাকী শিক্ষাৰ্থীয়ে পানী খাব পাৰে তেওঁলোকে সুবিধা পায় সেইধৰণে ব্যৱস্থা কৰিব লাগিব ছাত্ৰ ছাত্ৰীসকলৰ স্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখি পুৱা 7:30 বজাৰ পৰা তেওঁলোকৰ পাঠদানৰ সময়সূচী নতুনকৈ নিৰ্ধাৰণ কৰা হৈছে আৰু 27 তাৰিখৰ পৰা এই নিৰ্দেশনা কাৰ্যকৰী হ'ব আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।